এইটো আপোনাৰ অতিজৰ পৰা পম্পা আছিল গৌ গাইড আপোনাৰ বিদয়া অহা বহযাত্ৰী অহা গতিকে পম্পা ৰক্ষা কৰি আহিলোঁ আৰু এইটো পম্পা যে যুৱ প্ৰজন্মে লৈ আমাৰ ভৱিষ্যতলে এইটো থাকে ৰক্ষা হৈ থাকে সেইটো হিচাপে এইটো কৈছোঁ বিৰত থাকিব সেইটো আটকবাজি ইয়াত আমাৰ নাই আমাৰ যিটো অতীজৰ যিটো পম্পা আছিলে যিটো আমাৰ নীতি নিয়ম আছিলে চৈদিয়া গৌ গাইড অহা সেইটো হিচাপতে আমি আহিলোঁ খোজকাঢ়িয়ে আহিছে আৰু আমাৰ গায়ন বায়ন আছে ঢোল পাৰ্টি আছে আমাৰ সকলোবোৰ তেনেকৈ গৈছোঁ আমি আকৌ নতুন প্ৰজন্মক দেখুৱাব বিচাৰিছোঁ যে আগৰ বিয়াবোৰ এনেকুৱা আছিলে তো সেইটা গতিকে আমি কৰিলেহে আকৌ আমাৰ পিছৰ প্ৰজন্মই বুজি পাব সেইকাৰণে সেইটোৱে কৈছোঁ
ভাল লাগিছে ভাল অনুভৱ হৈছে আৰু সখিত নতুন প্ৰজন্মে শিকক সেইটা খেতে বিচাৰিছো I'm